Good morning. আহক আজি মোৰ ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। গা চা ধুলোঁ। আজি অকণ ৰ'দটো দিব লাগিছে, কিন্তু আমাৰ ইয়াত তথাপিতো মানে ওলাব লাগে চাগৈ দেৰি হ'লেও এতিয়ালৈকেতো ওলোৱা নাই, অকণমান পাতলাকৈ দিছে। গা পা ধুলোঁ, দেখিছেনে চুৱেটাৰ লগাই দিছোঁ, একদম ঠাণ্ডা। মোৰ গোসাঁই ঘৰত মই ধুনীয়াকৈ ধূপ চাকি জ্বলাই ল'লোঁ, লৈ বাহিৰৰ পৰিৱেশটো চাওকচোন, দেখিছেনে পুৰা ঠাণ্ডা বতৰ। মিষ্টাৰে গাড়ী ধুই আছে, গাড়ী মানে বাইক ধুইছে। কালি বেটা আহিছিলে, এই বৰষুণত অকণ উলিয়াই লৈ গৈছিলে, গোটেই লেতেৰা কৰি আনিলে, সেইকাৰণে দেউতাকে এতিয়া ধুই আছে। এতিয়া মই ৰুটি বনাওঁ, ডাইৰেক্ট ৰুটিয়ে খাম ভাবিছোঁ, আৰু আজি অকণমান দেৰি হৈছে। এতিয়া মই বনাই লওঁ, ৰুটি বনাই ল'লোঁ, ৰেডি কৰি আনিছোঁ, খাওঁ কিয় খাওঁ। ৰুটিখিনিত কি দিছোঁ জানে, অকণমান শুকান ৰুটিয়ে, কিন্তু অলপমান তাত বাটাৰ মানে শুকানতে এনেকৈ বনাই লগে লগে বাটাৰ দি দিছোঁ ভিতৰত, খাই ভাল লাগে। আৰু দাইল আছে, চানা দাইল, আৰু অকণ সৰু সৰু আলু গুটি ভাজাটো আছে। আৰু অকণমান হেৰি আছে, এইখিনি চাওকচোন, মগু আছে, তাত খিচমিচ আছে, আৰু তোমাৰ এইটো ৰঙা বাদামটো আছে। হেল্ল', আমাৰ ইয়াত এবাৰ বৰষুণ দি গ'ল, আৰু বৰষুণ দিয়াৰ পিছত এতিয়া আকৌ অকণমান ৰ'দ ওলাইছে দেই। কাপোৰখিনি মেলি দিলোঁ এতিয়া, চাব হা বাহিৰত, বুজিছেনে, এতিয়া ৰ'দটো ওলাইছে, অকণ ভাল লাগিছে। কাপোৰবিলাক চব মেলি দিছোঁ। ইমানে ঠাণ্ডা নহয়, ঠাণ্ডা দেখিছে, এতিয়া চুৱেটাৰ লগাই আছোঁ। আজি মিষ্টাৰে নিজৰ স্পেচিয়েল বস্তু বনাই আছে, অকণমান দেখাম দেই আপোনালোকক। তোমাৰ স্পেচিয়েল হেৰি দেখাবলৈ আহিছোঁ দেই। ধৰিব পাইছানে, একদম ওপৰৰ পৰা দেখাই দিছোঁ আৰু মই একদম পাকঘৰ পুৰা, কি ক'ম আৰু মলমলাই আছে। এতিয়া বৰ্তমান পানী ঢালিছে। এইটো বস্তু খোৱা আমাৰ হেপী আৰু মিষ্টাৰ, এইটোতো মই নাখাওঁ, এতিয়া মোৰ কাৰণে মই বনাব লাগিব, সেইকাৰণে তেওঁলোকৰ ঘৰত বনাই লৈছে। আজি চুলি ধুই দিছোঁ, মানে দুদিনৰ পিছে পিছে ধুবলগীয়া হয় নহয়, ইমান তেল হৈ যায়। অকণমান মটৰ গুচাই লওঁ, ভাতটো হৈ গ'ল দেই। এইটো বহি লৈছোঁ ধুনীয়াকৈ, মটৰ বিলাহী অকণ মোৰ কাৰণে বনাম, মিষ্টাৰে নিজৰ কাৰণে নিজে চব্জি বনাই ল'লে। বহি লৈছোঁ ধুনীয়াকৈ, বহুত ঠাণ্ডাটো কৈয়ে আছোঁ। মটৰখিনি কিন্তু বহুত ধুনীয়া, মানে কি ক'ম, পুৰঠ আৰু দেখিছেনে, দেখাই দিছোঁ, ৰাখিব।
মটৰ বিলাহী আলু অকণমান বনাম আৰু তেনেকৈ বনাই লওঁ দেখিছেনে মটৰ আলুখিনি ধুনীয়াকৈ অকণমান ভাজি ল'ম এতিয়া তাৰপিছতে আলু বইল কৰি থৈছোঁ আলুখিনি দি দিম আৰু ইয়াতে আকৌ